Hello, namaskar, good morning, friends. How are you? আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। Please subscribe, like, share and comment. ইমানটো কাম আপুনিটো কৰিব পাৰে নহয় নে? Not compulsory, just telling you. আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে। আৰম্ভ কৰোঁ আজি ভিডিঅ'টি। হেল্ল' বন্ধুসকল, এই ভিডিঅ'টিত আমি শিকিম যে হোৱাটছআপত ষ্টিকাৰ্ছ কি আৰু ক'ৰ পৰা পাম আৰু চাট বা মেছেজ আদান প্ৰদান কৰোঁতে ইয়াক কিদৰে ব্যৱহাৰ কৰিম। ওকে, তেতিয়াহ'লে আমি হোৱাটছআপ অ'পেন কৰিলোঁ এনেদৰে। হোৱাটছআপ অ'পেন কৰাৰ পিছত কোনো এটা কণ্টেক্ট আমি অ'পেন কৰিলোঁ। এই কণ্টেক্টত আপুনি দেখিব পাৰিছে মই যিবোৰ ষ্টিকাৰ্ছ শ্বেয়াৰ কৰি আছিলোঁ আপোনাক দেখুৱাই দিছোঁ। কিমান ধুনীয়া আপুনি দেখিব পাৰে যে আপুনি ৰাতিপুৱা শুই উঠি চাহ খাই আছে তেতিয়াহ'লে ক'ব পাৰে আই এম এনজয়িং মাই কাপ অফ টি, আৰু আপুনি যদি শুই আছে তেতিয়াহ'লে ক'ব পাৰে যে মই শুই আছোঁ, ডোণ্ট ডিষ্টাৰ্ব। আপোনাক কাৰোবাক যদি আপুনি এটা ফ্লাইং কিছ দিব বিচাৰে তেতিয়াহ'লে এই বাইদেউজনীৰ ফটো আপুনি পঠিয়াব পাৰিব, বা এনেদৰে বহু অপশ্যন আছে যাক ইউজ কৰি আপুনি নিজৰ মনৰ ভাৱ নতুন ধৰণে নতুনকৈ আপোনাৰ বন্ধুসকলৰ লগত এক্সপ্ৰেছ কৰিব পাৰিব বা ব্যক্ত কৰিব পাৰিব। গতিকে আপুনি যদি ইয়াত ক্লিক কৰে এই ইমোজিত, তেতিয়াহ'লে আপুনি এনেকৈ এখন স্ক্ৰীন দেখিব যিখন আমি আগৰ পৰাই হোৱাটছআপৰ লগত ইউজ কৰি আছোঁ। আমি ইয়াৰ লগত পৰিচিত, গতিকে ইয়াৰ লগত আমি বেছি সময় বৰবাদ নকৰোঁ। যদি আপুনি হোৱাটছআপ ষ্টিকাৰ ডাউনলোড কৰিব বিচাৰে তেন্তে এই অপশ্যনটোত ক্লিক কৰক, য'ত ক্লিক কৰিলে এনেদৰে এখন ইণ্টাৰফেচ পাব। ইয়াত থকা এই ঘড়ীটো বা ষ্টাৰটো আছে, ইয়াৰ বিষয়ে অলপ পিছত আমি আলোচনা কৰিম। প্ৰথমতে আমি যি উদ্দেশ্যৰে ভিডিঅ'টো বনাইছোঁ সেই বিষয়ে এই অপশ্যনটোত ক্লিক কৰিম। ক্লিক কৰি দিয়াৰ পাছত আপুনি দেখিব যে এই স্ক্ৰীনখন দেখিছে। গতিকে আপুনি যদি হোৱাটছআপ ষ্টিকাৰ্ছ ডাউনলোড কৰিব বিচাৰে তেন্তে এই প্লাছ চিনটোত ক্লিক কৰি দিয়ক। এই প্লাছ চিনটো আপুনি দেখিব পাৰিছে, ইয়াত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত এনেদৰে এখন উইণ্ড'জ বা ইণ্টাৰফেচ আপুনি দেখিব। এইটো হৈছে মাই ষ্টিকাৰ্ছ। আপুনি এই প্লাছ চিনটোত ক্লিক কৰি দিয়াৰ পিছত এনেদৰে এখন ইণ্টাৰফেচ পাব। আমি যাম মাই ষ্টিকাৰলৈ। মাই ষ্টিকাৰলৈ যোৱাৰ পাছত আপুনি এনেদৰে দেখিবলৈ পাব এটা ইণ্টাৰফেচ, য'ত মই যিবোৰ ডাউনলোড কৰি থৈছোঁ আগতীয়াকৈ যাক ইউজ কৰি আছোঁ, আৰু আমি যদি নতুনকৈ আৰু ডাউনলোড কৰিব বিচাৰোঁ তেন্তে অল ষ্টিকাৰত ক্লিক কৰক। ইয়াত য'ত টিক মাৰ্ক দেখাই থোৱা হৈছে তাৰমানে মই এইবোৰ অলৰেডি ডাউনলোড কৰি থৈছোঁ। য'ত আপুনি ড্ৰপ ডাউন এৰ' দেখিছে তাৰমানে আমি ডাউনলোড কৰিব পাৰিম। এতিয়ালৈকে ডাউনলোড কৰা নাই, গতিকে এনেদৰে যদি ডাউনলোড কৰিব বিচাৰে ইয়াত ক্লিক কৰি দিয়ক। ড্ৰপ ডাউন কিট ডাউনলোড হৈ আছে, আৰু এটা আমি ইয়াত ক্লিক কৰি দিওঁ। ক্লিক কৰি দিলোঁ, আপুনি দেখিব পাৰিছে ডাউনলোড হৈ আছে। গতিকে এনেদৰে যিবোৰ ষ্টিকাৰ্ছ লাগে আপুনি ডাউনলোড কৰিব পাৰিব। এতিয়া যাম মাই ষ্টিকাৰলৈ। আকৌ মই যিবোৰ ডাউনলোড কৰি থৈছোঁ আগতীয়াকৈ, ইয়াৰ পৰা কিছুমান মই ভাল নাপাওঁ ষ্টিকাৰ ইউজ কৰিবলৈ, তাক যদি ডিলিট কৰিব বিচাৰোঁ তেন্তে এই ডিলিট বটনত ক্লিক কৰি দিয়ক। এনেদৰে টাচ কৰি দিয়ক আৰু এই ডিলিটত ক্লিক কৰি দিয়ক। ডিলিট হৈ গ'ল। মই যদি আকৌ কোনোবা এটাত কুমু লিখা আছে, মই যদি ইয়াক ডিলিট কৰিব বিচাৰোঁ তেন্তে ডিলিট বটনটোত ক্লিক কৰি দিয়ক। ডিলিট। অ'কে, এতিয়া আকৌ যাওঁ ইয়ালৈ। আপুনি দেখিব পাৰিছে য'ত মই ডাউনলোড এটা আৰু দুটা যাক ডাউনলোড কৰি আছিলোঁ ডাউনলোড হৈ গ'ল। গতিকে এনেধৰণে আপুনি ডাউনলোড কৰিব পাৰিব। এতিয়া যাম গেট মোৰ ষ্টিকাৰ্ছ। আপুনি যদি এই ষ্টিকাৰবোৰ ইউজ কৰি ভাগৰি পৰিছে, বেলেগ ষ্টিকাৰ্ছ ডাউনলোড কৰিব বিচাৰে তেন্তে গেট মোৰ ষ্টিকাৰ্ছত ক্লিক কৰি দিয়ক এনেদৰে। তেতিয়াহ'লে গুগল প্লে'ৰ পৰা আপুনি আৰু যিমানবোৰ লাগে সিমানবোৰ ষ্টিকাৰ্ছ আপুনি মনৰ ইচ্ছামতে ডাউনলোড কৰিব পাৰিব। যিবোৰ আমি পোনপ্ৰথমে বা পূৰ্বতে ইউজ কৰিছিলোঁ, কাৰোবাক পঠিয়াইছিলোঁ, সেইবোৰ এই ঘড়ীটোত ক্লিক কৰিলে পাব। আপুনি যদি ইয়াক ডিলিট কৰিব বিচাৰে তেতিয়া কোনো এটা ষ্টিকাৰৰ ওপৰত লং প্ৰেছ কৰক, এই ৰিমুভটোত ক্লিক কৰি দিয়ক, গুচি গ'ল। দেখিছেনে? এটা চাহৰ কাপটো আছে, তাত যদি আমি লং প্ৰেছ কৰি দিওঁ, ৰিমুভটোত যদি আমি ক্লিক কৰি দিওঁ তেতিয়াহ'লে গুচি গ'ল। ষ্টাৰত ক্লিক কৰিলে আপুনি পাব আপোনাৰ ফেভৰিট ষ্টিকাৰ, যিবোৰ আপোনাৰ প্ৰিয় বা ফেভৰিট ষ্টিকাৰ্ছ আপুনি ইয়াত দেখিব পাৰিব ষ্টাৰত ক্লিক কৰিলে। আপুনি যদি আৰু এড কৰিব বিচাৰে তেতিয়াহ'লে ষ্টিকাৰলৈ যাওক, কোনো এটা ওপৰত লং প্ৰেছ কৰক, এডটোত ক্লিক কৰক, তেতিয়াহ'লে আপোনাৰ ফেভৰিটত এড হৈ যাব। আপুনি দেখিব পাৰিছে এইটো। গতিকে এনেদৰে আপুনি আৰু যিমান আপোনাৰ ষ্টিকাৰ্ছ লাগে আপোনাৰ ফেভৰিট লিষ্টৰ বাবে আপুনি এড কৰিব পাৰিব।
ওকে বন্ধুসকল, আপুনি দেখিব পাৰিছে কিমান ধুনীয়া ষ্টিকাৰ্ছ যাক ইউজ কৰি আমি নতুন ধৰণে মনৰ ভাৱ প্ৰকাশ কৰিব পাৰিম আমাৰ বন্ধুসকলৰ বাবে। ওকে বন্ধুসকল, আজিলৈ বিদায় ল'ব বিচাৰিছোঁ। আশা কৰিছোঁ অতি সোনকালে আৰু এটা ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে আপোনালোকৰ সৈতে আকৌ মুখামুখি হ'ম। তেতিয়ালৈকে আপুনি নিজৰ খেয়াল ৰাখক, কুশলে থাকক আৰু প্লিজ ছাবস্ক্ৰাইব, লাইক, শ্বেয়াৰ কৰক। থেংক ইউ ভেৰি মাছ। গুড নাইট।